যে পোনপ্ৰথমৰ বাবে আছো। আৰু প্ৰথম কথাটো হৈছে কি যে বাথৰুমটো আপোনালোকে যদি চাই তেতিয়াহ'লে গম পাব যে বাথৰুমতো টেলিফোন, মানে টেলিফোন আছে, এইটো এটা বাথৰুম, ইয়াতে মানে টেলিফোন এটা দি থৈ দিছে। এইটো মানে আপোনালোকে গভৰ্ণমেণ্টত আছোঁ বা মই যিটো লাইনত আছোঁ, মইতো এটা সময়ত মানুহৰ ঘৰে ঘৰে গৈ পেলাই মই টিভি ৰিপেয়াৰিং কৰিছোঁ। মানুহৰ ঘৰত মই সেই বাহত এণ্টিনা লগোৱা কাম বা সেই ধৰণৰ কাম মই এটা সময়ত কৰিছোঁ আৰ্লি 2000ত। নাই বাইদেউ আমাৰ লগত আছে, তেখেতে মানে খুব ধুনীয়াকৈ হোষ্ট হেৰি কৰিছে, এংকৰিং কৰিছে, তো বহুত বেছি ভাল লাগিছে আপোনাক লগ পাই। থেংক ইউ। আপুনি কিমান বছৰৰ পৰা কৰি আছে এংকৰিং? ফাৰ্ষ্ট অফ অল মোৰ বিৰাট ভাল লাগিছে আপোনাক লগ পাই, আপোনাৰ কনফিডেঞ্চটো বহুত ভাল আছিলে ষ্টেজত, এণ্ড কংগ্ৰেচুলেচনছ, ইমান ধুনীয়াকৈ কাম কৰিছে। মই মানে যিটো ৰেম্পত কৰিছোঁ ভাল লাগিছে। এণ্ড মই কিমান দিন হ'ল, বেছি দিন মই নাই, বাট ইয়েছ 3-4 years হৈ গৈছে ইনটু দিছ ইণ্ডাষ্ট্ৰি। আপোনাৰ নামটো জানিব পাৰিম? বিপাংশী গোস্বামী। ধন্যবাদ বাইদেউ ইমানখিনি কৈ দিয়াৰ বাবে। আৰু আপোনাৰ ঘৰ ইয়াতে নেকি? মোৰ ঘৰ ইয়াতে হয়। আৰু আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব এওঁক, এওঁৰ চেনেলটো লাইক ছাবস্ক্ৰাইব, একদম ওৱান ষ্টাৰক ফুল ছাপোৰ্ট দিয়ক আপোনালোকে, বিকজ ডেইলি এক্টিভিটিজ দেখুৱাই থাকা বা এওঁলোকৰ লাইফৰ যিখিনি ষ্ট্ৰাগল হয় চবৰে বেলেগ বেলেগ থাকে, চ' তেওঁ যিখিনি দেখুৱাই আছে সেইখিনিক ছাপৰ্ট দিয়াটো আমাৰ বিৰাট দৰকাৰ। তেওঁৰ যিখিনি ফ্ৰেণ্ডছ আছে বা ৰিলেটিভছ আছে, কিপ শ্বেয়াৰিং হিজ ভিডিঅ'জ এণ্ড থেংক ইউ ছ' মাছ ইয়াৰ, ভাল লাগিল লগ পাই। থেংক ইউ, থেংক ইউ। আৰু পংকজ দাই এৱাৰ্ড লৈ আহি আছে, আচলতে কি এৱাৰ্ড? আচলতে পংকজ দা এৱাৰ্ড পালে আপুনি অপ' কোম্পানীৰ ফালৰ পৰা, তো কেনেকৈ মানে কেনেকুৱা ধৰণৰ এৱাৰ্ড এইটো? মই তোমাক আগতেও কৈছোঁ যে আমাৰ অপ' নৰ্থ ইষ্টত আমি সৰ্বমুঠ 83টা হেৰি অপ' কিং ক্লাব আছোঁ। কিং ক্লাব মানে কি, কিং ক্লাবৰ ওপৰতো আছে আৰু ডিলাৰ। গতিকে আজি আমাৰ যিটো ডিলাৰ্ছ মিট হৈছে তাতে আমাক সবকে এৱাৰ্ড দিছে, লগতে আৰু কিবা কিবি দিছে, লগতে অহা ফেষ্টিভ ছিজনৰ কাৰণে আমি কেনেকৈ আগবাঢ়িম, কাষ্টমাৰৰ কাৰণে কেনেকুৱা অফাৰ আছে, এই গোটেইবোৰ বিষয়ক লৈ পেলাই এটা গেট টুগেডাৰ আছিল। খুব সুন্দৰ এটা সন্ধিয়া আছিলে। গতিকে এৱাৰ্ড ফাংচনৰ পৰা জাষ্ট ৰুম আহি পাইছোঁ, এতিয়া আমি ৰাতিৰ আহাৰ গ্ৰহণ কৰিম, অকণমান ভাগৰো ধৰিছে আৰু এই টোপোলাবিলাক অত্য সিঁচৰিত হৈ থকাকৈ ভাবিলোঁ ৰুমত আমি থৈ যাওঁ। গতিকে খুব ভাল লাগিছে, খুব গৌৰৱ অনুভৱ কৰিছোঁ। আৰু আমি যেনেকৈ ছাপোৰ্ট দিয়াৰ কাৰণে কোম্পেনীয়ে আমাক আজি এইধৰণে পুৰস্কৃত কৰিছে বা আমাক এটা সন্মান দিছে, ঠিক তেনেকৈ আমাৰ কাষ্টমাৰখিনিয়ে, আমাৰ শুভাকাংক্ষীসকলে, আমাৰ গ্ৰাহকসকলে আমাক দিয়া মৰম আৰু আমাৰ ওপৰত ৰখা বিশ্বাসৰ কাৰণেই আমি আগবাঢ়িব পাৰিছোঁ। আৰু সেইকাৰণে মই মোৰ এই এৱাৰ্ডটো বা যিখিনি আমাক গিফ্ট দিছে এই গোটেইখিনিৰ বাবে মই আমাৰ গ্ৰাহকসকলৰ ওচৰত চিৰকৃতজ্ঞ, মই ঈশ্বৰৰ ওচৰত চিৰকৃতজ্ঞ আৰু মই মোৰ শুভাকাংক্ষীসকলৰ ওচৰত চিৰকৃতজ্ঞ। গতিকে এনেকৈ আগবাঢ়িম। বহুত বছৰ আগতে আৰম্ভ কৰিছিলোঁ এখন সৰু দোকানেৰে, প্ৰায় 23 বছৰ হ'ল আৰু ৰাইজৰ আশীৰ্বাদত, ঈশ্বৰৰ আশীৰ্বাদত, গ্ৰাহকৰ 23 বছৰ হ'ল নেকি? 23 বছৰ আমি 24 বছৰত ভৰি দিম। গতিকে গ্ৰাহকৰ আশীৰ্বাদত, গ্ৰাহকৰ ভৰসাত, গ্ৰাহকৰ মৰমত আমি আগুৱাইছোঁ আৰু এনেকৈ আপোনালোকে মৰমবোৰ ৰাখিব আৰু আমিও আপোনালোকৰ লগত লগ হৈ এনেকৈ আগুৱাই যাম আৰু নিজৰ কৰ্তব্য বা আমাৰ দায়িত্বখিনি পালন কৰি যাম। থেংক ইউ। আচলতে মই আজি আচৰিত খাইছোঁ যে মানে ভাবে কি সৰু মোবাইলত মানে এখন দি থৈছি, একো নাই, এই দাদা ইফালে এনেহেন মানে ধৰণৰ ব্যৱহাৰ কিছুমানৰ। কিন্তু আজি মই আহি আচৰিত খাইছোঁ কি যে এনেকুৱা ধৰণৰ সন্মান, মানে আচৰিত। আমি বৰ্তমান আছোঁ 5-star হোটেলত, তো যদি আপোনালোকে কিছুমানে ভাবি আছে চাকৰিৰ তুলনাত বিজনেছটো ট'টেলি বেলেগ, কিন্তু বহুতে ভাবিছে কি এখন দোকান দিয়ে এনেধৰণে, কিন্তু ৰেচপেক্ট ট'টেলি ইংলিছত কথা, গোটেইখিনি যিখিনি মিটিঙত মানে কথা পাতিছে সেইখিনি ট'টেলি ইংলিছত কৈছে, কিছুমানে বুজি পাইছে হয়তো, কিছুমানে পোৱা নাই। তো আচলতে বিজনেছ কৰিবলৈ লাগিলে আজিকালি মানুহে ভাবে কি শিক্ষা বেছি নহ'লেও হয়, কিন্তু শিক্ষাৰ বহুত বেছি প্ৰয়োজন, কাৰণ ইংলিছটো আজিকালি সকলোতে লাগে। কিন্তু আচৰিত খাইছোঁ মই যে এনেকুৱা ধৰণৰ মিটিং এখন মানে কেনেহেন মানে ভাবাই পৰা নাই যে পংকজ দা মোৰ অলপ ফিল্ডটো বেলেগ হৈ আছে যিহেতু।
আজি পোনপ্রথমৰ বাবে আছো। আৰু প্ৰথম কথাটো হৈছে কি যে বাথৰুমটো আপোনালোকে যদি চাই তেতিয়াহ'লে গম পাব যে বাথৰুমতো টেলিফোন মানে টেলিফোন আছে। এইটো এটা বাথৰুম, ইয়াতে মানে টেলিফোন এটা দি থৈ দিছে। এইটো মানে আপোনালোকে গমেই পাইছে যে বাথৰুমত টেলিফোন দিছে মানে এইখন এখন কম ডাঙৰ হোটেল হ'ব মানে আচৰিত আৰু বহুত কিবা কিবি আছে ইয়াতে। তো ইয়াৰে ওপৰত এটা ভিডিঅ' বনামেই আমি। কিন্তু পংকজ দা, বহুতে ভাবে কি পাঠশালাত দোকান আছে বা দোকানীগিলা মোবাইল দোকান মোবাইল দোকান, মানে আচলতে আপোনালোকৰ ইমানখিনি ৰেস্পেক্ট নহয়। একচুৱেলি তোমাৰ এটা ভিজন লাগিব। তুমি মোবাইলৰ দোকানী বুলি নিজকে ভাবা নে তুমি এটা ব্ৰেণ্ডৰ লগত নিজকে এছ'চিয়েট কৰি তুমি সেই ব্ৰেণ্ডটোৰ লগত তুমি পাৰ্টনাৰ বুলি ভাবা? আচলতে মোবাইল কোম্পানীসমূহে আমাক পাৰ্টনাৰ বুলি আমাক সম্বোধন কৰে। গতিকে তেওঁলোকে আমাক পাৰ্টনাৰ বুলি আমাক সম্বোধন কৰে আৰু আমিও নিজকে এটা ব্ৰেণ্ডৰ পাৰ্টনাৰ হিচাপে লৈ পেলাই আমি আগবাঢ়ো। দোকানীটোকো বেয়া কথা নহয়, কিন্তু কথাবোৰ তুমি যি ধৰণে ভাবা সেই ধৰণে তুমি আগুৱাব পাৰা। তুমি যদি নিজকে ভাবা যে মই এটা সৰু চাৰ্কলৰ ভিতৰত ৰাখি মই নিজকে দোকানী বুলি সীমাবদ্ধ ৰাখিম, তেতিয়াহ'লে তুমি আগবাঢ়িব নোৱাৰা। বাট তুমি যদি নিজকে এটা ব্ৰেণ্ডৰ পাৰ্টনাৰ হিচাপে ভাবা, তেতিয়াহ'লে তুমি এই ধৰণে লাহে লাহে নিজে তুমি আগুৱাব পাৰিবা। কোম্পানীৰ স্কীমবোৰ তুমি বুজিব লাগিব, কোম্পানীয়ে তোমাৰ পৰা কি বিচাৰিছে সেইখিনি তুমি বুজিব লাগিব, তুমি তাক ফ'কাছ কৰিব লাগিব আৰু তেনেকৈ তুমি আগুৱাব পাৰিবা। আৰু তেনেকেই আজি আমি ধৰা অকল অপ' বুলি নহয় বিভিন্ন ব্ৰেণ্ডে যিটো সময়ত আমাক যি টাৰ্গেট দিছে সেইধৰণে আমি সেই টাৰ্গেটবোৰ আমি কৰিছোঁ। কৰি বিভিন্ন আমি এৱাৰ্ড পাইছোঁ ক্ৰিয়েটৰে, বিভিন্ন আমি আমাৰ গ'ল এচিভ কৰিছোঁ আৰু তেনেকৈ আগুৱাই আছোঁ। গতিকে জীৱনত যিয়ে নকৰা কিয়, প্ৰথম কথা কি, কম সময়ত তুমি বহুত বেছি সফল হ'ব নোৱাৰা। আৰু মই দৰ্জাখন বন্ধ কৰি দি আছোঁ। তো বাহিৰত চাই কোনোবা আহি আছে, একো নাই, যিহেতু কম সময়ত একো এটা ঘপকৈ এচিভ কৰিব নোৱাৰা, কিন্তু তুমি সৎ পথেৰে যদি ভালকৈ তুমি আগুৱাই গৈ থকা আৰু নিজৰ যদি লক্ষ্য উদ্দেশ্যটো তুমি ভালকৈ বুজি পোৱা বা ফ'কাছ কৰা, তেতিয়া তুমি ডেফিনেটলি আগুৱাব পাৰিবা আৰু তোমাক ব্ৰেণ্ডেও ছাপোৰ্ট কৰিব। মই অকল মোবাইলৰ ক্ষেত্ৰত বুলি কোৱা নাই, মই দেখিছোঁ আমাৰ লগৰ বিভিন্ন ল'ৰা আছে, বিভিন্ন বিজনেছমেন আছে যিয়ে সৰুকৈ আৰম্ভ কৰিছিলে আৰু ক্ৰমে তেওঁলোকে আগুৱাই গৈ পেলাই এটা বিশেষ স্থান পাইছে আৰু সেই স্থানটো পোৱাৰ পিছত তোমাৰ কাৰণে বহুতখিনি কথা সহজ হৈ পৰে। আৰম্ভণিতে খুব ষ্ট্ৰাগল কৰিবলগীয়া হয়, কিন্তু পাছত কি হয়, তোমাক ব্ৰেণ্ডে মেন পাৱাৰ দিয়ে। তুমি তোমাৰ অনুষ্ঠানটোত যিখিনি কৰ্মচাৰী পাবা সেই গোটেইবোৰ তোমাক ব্ৰেণ্ডে এপইণ্ট কৰে, ব্ৰেণ্ডে তেওঁলোকক চেলাৰী দিয়ে, তোমাক ফাৰ্নিচাৰ দিয়ে, তোমাক ষ্টক দিয়ে, সেই এৰিয়াটোত যিকেইটা প্ৰিমিয়াম ফোন আহিব সেইকেইটা প্ৰথম তোমাক দিব, লাইভ ডেমো দিব। গতিকে তুমি নানান সা সুবিধা পাবলৈ সক্ষম হোৱা, বা মই বুলি নহয় মোতকৈ ডাঙৰ ডাঙৰ নৰ্থ ইষ্টত বা গোটেই আমাৰ ভাৰতবৰ্ষত বা গোটেই ৱৰ্ল্ডত বহুত আছে, কিন্তু আমিও চেষ্টা কৰিছোঁ সৎ পথেৰে মানুহক ভাল ছাৰ্ভিচ দি, মানুহক ভাল স্কীম দি আমি আগুৱাব চেষ্টা কৰিছোঁ আৰু তেনেকৈ আজি আমি এই পৰ্যায়টো পাইছোঁ। গতিকে মই মোৰ মোতকৈ যিসকল ডাঙৰ আছে তেওঁলোকে কেনেকৈ আগবাঢ়িছে, এই ধৰণৰ ডিলাৰ্ছ মিটবিলাকত আমি লগ হওঁ, লগ হৈ পেলাই আমি আলোচনা কৰোঁ আৰু তেওঁলোকৰ পৰা শিকোঁ। গতিকে আজিও মই শিকি আছোঁ আৰু অনাগত দিনতো এনেকৈ শিকি গৈ পেলাই কিমানলৈ পাৰোঁ আগুৱাই যাবলৈ মই নিশ্চয় চেষ্টা কৰি গৈ থাকিম। লগতে মই আৰু এটা কথা কওঁ যে শ্বৰ্টকাট বা কম সময়ত এইবোৰ কৰিব পৰা নাযায়, কাৰণ কিয়, ব্ৰেণ্ডেও তোমাৰ আগপিচ, তুমি কেনেকুৱা, ক'ৰ পৰা কেনেকৈ কৰি আহি আছা, তুমি কেপেবল হয়নে নহয়, এই গোটেইবোৰ চাইহে তোমাক এপ্ৰ'চ কৰে। গতিকে ব্ৰেণ্ডসমূহে যাকে তাকে পটককৈ তুলি নলয়, ব্ৰেণ্ডেও বহুত কিবা কিবি চায়, তেনেকৈ আগুৱাব পাৰি। আৰু তুমি আজি আমাৰ লগত থাকি গম পাইছা যে আচলতে আমাৰ ভিতৰ চলা আমাৰ বিজনেছ মডেলটো কেনেকুৱা বা আমাৰ এই কমিউনিটিটো কেনেকুৱা বা ব্ৰেণ্ডে কেনেকৈ কি আগবাঢ়ে, ব্ৰেণ্ডে কি কি কৰে, এই গোটেইবোৰ বিষয়ে তুমি হয়তো আজি প্ৰথমবাৰৰ পৰা অভিজ্ঞতা এটা লোভি মংগজ দা লাভ কৰিব। এনে মাজতে আপোনাক এটা কথা সুধিম যে আপোনালোকে বহুত বছৰ বিজনেছ কৰিলে, ধৰি লওক ৰাইজৰ মাজত বিজনেছ কৰি আছে, মই ধৰি লওক সৰুকৈ ভিডিঅ' কৰি আছোঁ বৰ্তমান সময়ত, কিন্তু আপুনি যি মোক কালি হঠাৎ ফোন কৰি ক'লে যে ভাইটি এনেধৰণে যাম, পাঠশালাত বহুত আছে ধৰি লওক ইউটিউবাৰ বা মইতো সৰুকৈ ভিডিঅ' বনাওঁ, ইউটিউবাৰ নহয় এনে আৰু ভাল লাগে এনে মানে নহয়, তুমি কণ্টেণ্ট ক্ৰিয়েটৰ। মই দেখিছোঁ যে যোৱা দুবছৰমান ধৰি তুমি বিভিন্ন বিষয়ক লৈ পেলাই ভিডিঅ' কৰিছা আৰু তোমাক মই একেলেথাৰে কৰি গৈ থকা দেখা পাইছোঁ আৰু আনতকৈ তুমি অকণমান ভিন্ন ধৰণে কৰিছা। গতিকে মই ভাবিলোঁ কি, যিহেতুকে তুমি এই ধৰণৰ কিছুমান কণ্টেণ্ট ক্ৰিয়েট কৰি আছা, গতিকে তুমি যদি আমাৰ লগত আহা
আহি প্ৰথম কথা কি তুমি এখন নতুন পৃথিৱীত তুমি সোমাবলৈ সক্ষম হবা আৰু তুমি হয়তো আন দহজনক বা তোমাৰ ভিডিঅ'ৰ মাধ্যমেৰে আন কেইবাজনেও গম পাব যে মই যিটো ট্ৰেডত আছোঁ বা মই যিটো লাইনত আছোঁ মইতো এটা সময়ত মানুহৰ ঘৰে ঘৰে গৈ পেলাই মই টিভি ৰিপেয়াৰিং কৰিছোঁ মানুহৰ ঘৰত মই সেই বাহত এণ্টিনা লগোৱা মানে কাম বা সেই ধৰণৰ কাম মই এটা সময়ত কৰিছোঁ আৰ্লি 2000s 1999 গতিকে তেনেকৈ আহি আহি আজি এই পৰ্যায়টো পাইছোঁ গতিকে আজি মই যিটোত আছোঁ বহুত মানুহে ভাবে যে মই আজি এই বস্তুটো দুবছৰ চাৰি বছৰত পাইছোঁ বা তাৰ আগতে মই কি আছিলোঁ সেই বস্তুখিনি জানিব লাগে গতিকে তোমাক মই ইয়াত অনা এইটোৱে উদ্দেশ্য যে তুমি এনেকুৱা এখন জগত দেখা পালা য'ত সকলোৱে কষ্ট কৰি পেলাই আগুৱাইছে অকল টকা পইচাৰে নোৱাৰি টকা পইচাৰে গোটেইখিনি কৰিব পৰা নাযায় গতিকে মোৰ এটা টীম আছে মোৰ প্ৰতিষ্ঠানত 7 কৰ্মচাৰী আছে এটা সময়ত 11 কৰ্মচাৰী আছিল কভিডৰ সময়ত মই সেইখিনি নোহোৱা কৰি দিছোঁ গতিকে মই তোমাক এইকাৰণে আনিছোঁ যে তোমাক মই জানো আৰু তুমি বিভিন্ন কাম কৰি আছা আৰু তুমি এজন ক্ৰিয়েটৰ তুমি বেলেগ বেলেগ ক্ষেত্ৰত কিছুমান কণ্টেণ্ট ক্ৰিয়েট কৰা গতিকে সেইকাৰণে মই তোমাক ক'লোঁ যে তুমি যদি ফ্ৰী আছা আমাৰ লগত আহিবা আমাৰ এনেকুৱা তেনেকুৱা এটা ইভেণ্ট আছে তুমি এই ইভেণ্টটোত তুমি আহি কিছুমান কথা শিকিলা জানিলা বা তুমি আনকো কিছু কথা ক'ব পাৰিবা লগতে তোমাৰ এই ভিডিঅ'ৰ মাধ্যমেৰে তোমাৰ দৰ্শকখিনিও বহুতখিনি কথা ভিতৰত গম পাব গতিকে মই আপোনালোকেও দৰ্শক আপোনালোকে নাভাবিব যে আমি কিবা এটা বেলেগ লাইফ এটা কটাই আছোঁ বা কোম্পানীয়ে আমাক কি দিছে সেইবোৰ দেখুৱাবলৈ মুঠেও এই ভিডিঅ'টো প্ৰস্তুত কৰা হোৱা নাই এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে কি যে আপোনালোকক মটিভেট কৰা গতিকে আমি আজি কি হোটেলত আছোঁ আমি আমাক আজি কি ধৰণে ট্ৰিট কৰিছে এই শ্ব' অফৰ এইবিলাক আমি অকণো বিশ্বাস নকৰোঁ গতিকে এইবিলাক কথাৰ কাৰণে মুঠেও এই ভিডিঅ'টো কৰা হোৱা নাই এইকাৰণে কৰা হৈছে যে তুমি আজি ইয়াত আহি পেলাই কিবা এটা ফিল লৈ যাবা অন্তৰত তোমাৰ কিবা এটা তুমি লৈ যাবা আৰু সেই বস্তুটোৱে যাতে তোমাকো অনুপ্ৰাণিত কৰে বা আমাৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে যিসকলে চাইছে তেওঁলোকেও যাতে অকণমান হ'লেও ইনস্পায়াৰ হয় তাৰ কাৰণে মই তোমাক লৈছোঁ যে এটা বেলেগ বেলেগ ধৰণৰ তুমি বেলেগ ধৰণৰ তুমি এটা ভিডিঅ' এটা এটা তুমি কণ্টেণ্ট এটা পাবা গতিকে সেইকাৰণে তোমাক আচলতে আনিছিলোঁ যাতে আমাৰ জাৰ্ণিটোও ভাল হয় লগতে এই ভিডিঅ'টোৰ মাধ্যমে কিছু কথা আমি ক'ব পাৰোঁ এইখিনিয়ে কথা আৰু তো যিয়ে নহওক এনে মাজতে দুই এটা কথাও আপোনালোকক জনালোঁ যে 5-star হোটেলত থাকি কেনেকুৱা লাগে প্ৰথম কথাটো মই থাকি পোৱা নাই সঁচা কথা একদম যিটো কথা মানে মই লুকাব লগা নাই মংগজ দা সঁচাকৈ আপোনালোকে চাওঁতে চাগে এনে বিজনেছৰ ক্ষেত্ৰত এনেধৰণে আপোনালোকে ঘূৰে বা আগৰ পৰা কোম্পানী আপোনালোকক দিয়ে কিন্তু ফাৰ্ষ্ট টাইম মই এনেধৰণে আহিছোঁ বহুত বেছি ভাল লাগিছে আৰু জীৱনত যদি কেতিয়াবা থাকে ভৱিষ্যতত মানে আহিব পাৰোঁ বা কিবা কোম্পেনী বা কিবা চাকৰিৰ জৰিয়তে যদি এনেধৰণে ফিল পাওঁ বা আহিব পাৰোঁ তেতিয়াহ'লে আহিম তো যিয়ে নহওক ট'টেলি ফ্ৰী মোৰ 1 টকাও লগা নাই পংকজ দা গোটেইখিনি ফ্ৰী কৰি দিছে তো পংকজ দা ধন্যবাদ ইমানখিনি মানে মোক সুবিধা দিয়াৰ কাৰণে আৰু কি ক'ম আৰু আপোনাক তাত বাহিৰত বেলেগ ক'ব নোৱাৰোঁ একো বোলা এতিয়া আমি ৰাতিৰ আহাৰটো খাই ভিডিঅ'টো আপোনালোকৰ মাজত এই ভিডিঅ'টো আমি এইখিনিতে সমাপ্ত কৰোঁ।